নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি এটা যাদু ইনভাৰ্টাৰ বনাব ওলাইছোঁ যে যাদু ইনভাৰ্টাৰটো কেনেধৰণে কাম কৰে আৰু এই যাদু ইনভাৰ্টাৰটো 12 ভল্ট কনজিউম কৰি 12 ভল্ট ইউজ কৰি কিনে আপোনাৰ 220 ভল্ট আউটপুট দিব পাৰে। তো তাৰে ওপৰত ভিডিঅ'টো হয় আৰু কনচেপ্টটো বহুত সৰু হয় আৰু বহুত কম কম্পোনেণ্টৰ সহায়ত আপুনি এই যাদু ইনভাৰ্টাৰটো বনাব পাৰিব। তো বলক ভিডিঅ'টো আৰম্ভ নকৰোঁ। ইনভাৰ্টাৰটো বনাবৰ কাৰণে আমি এনেকৈ এটা কুলাৰ ৱাটাৰ পাম্প এটা লৈ ল'ম। এইটো দেখা পাইছে এটা কুলাৰৰ ৱাটাৰ পাম্প। এইটোৰ পাৱাৰ হৈছে 18 ৱাট এণ্ড আউটপুট হৈছে 1200 LM। এইটো আপোনাৰ ভল্টেজ ইনপুট হয়। এইটো আপোনাৰ চলিবৰ কাৰণে 165 পৰা 250 ভল্টলৈকে এইটো পাৱাৰ দিলে এইটো পাম্পটো চলে। তো এইটো AC পাম্প হয়, এইটোক AC পাৱাৰ দিব লাগে। এণ্ড আমি এনেকৈ এটা DC 555 মটৰ এটা লৈ লৈছোঁ। সেকেন্ডত আমি এটা ড্ৰিল শ্বাফ্ট লৈ লৈছোঁ। অলৰেডি মই ড্ৰিল শ্বাফ্টৰ যোনটো পাৰ্ট হয় ইয়াতে লাগি আছে এণ্ড ড্ৰিল শ্বাফ্টৰ বাকী পাৰ্টখিনি লৈ লৈছোঁ। এণ্ড আমি এইটো এটা গজাল হয়, মানে গজাল বুলি আইৰণ ৰড বুলি গজাল বুলিও ক'ব পাৰে। এনেকুৱা গজাল এক টুকুৰ লৈ লৈছোঁ। লগতে এটা MDF বৰ্ড এটা লৈ লৈছোঁ, য'ত আমি প্ৰজেক্টটো ৰাখি কিনে বনাম। তো MDF বৰ্ড লৈ লৈছোঁ। তো গোটেইখিনি এছেম্বল কৰি আপোনালোকক দেখাই আছোঁ এই যাদু ইনভাৰ্টাৰটো কেনেকৈ কাম কৰে আৰু ইয়াৰ কেনেদৰে কানেকশ্যন হয়। বলক প্ৰথমে আমি কুলাৰ পাম্পৰ যোনটো পাম্প হয়, পাম্পৰ আমি দুটা চাইডৰ এনেকৈ পাৰ্ট দুটা খুলি ল'ম। দুটা খুলি এনেকৈভাৱে খুলি ল'ম। এইটো চাইডৰ সন্মুখৰ পাৰ্টটো খোলা যায়, এইটো এনেকৈ কিবা এটা লগাই কিনে আপুনি এনেকৈভাৱে খুলি ল'ম। পাৰ্টটো খোলাৰ পিছত দেখা পাইছে ভিতৰত এনেকুৱা ধৰণৰ আপোনাৰ পাৰ্ট দেখা পোৱা যায়। তো এই পাৰ্টটোত ওপৰৰ পাৰ্টটো অ'পেন হৈ যায়। তো দুটা চাইডে অলপ লক দেখা পাইছে, এইটো ধৰি কিনে অলপ পুছ কৰি ঘূৰাই দিলে এইটো অ'পেন হৈ যায়। তাৰপিছত আমি ভিতৰৰ যোনটো ৰোটাৰ হয়, ৰোটাৰটো ওলাই আনিম। এইভাৱে ওলাই আনিম। ওলোৱাৰ পিছত ৰডডালো ওলাই আনিম। যোনটো শ্বাফ্ট হয়, শ্বাফ্টটো ওলাই আনিম। তেতিয়া আমি বাকীখিনি বস্তু এতিয়া দেখা পাইছে ভিতৰত এনেকুৱা ধৰণৰ ছেটআপ থাকে। সেইখিনি আমি ছাইড কৰি ল'ম। এইখিনি এতিয়া পিছলৈ ইউজ কৰিম। তাৰপিছত আমি ল'ম এই যোনটো DC 555 মটৰটো। এইটোৰ আমি ভিতৰত কি কৰিম, ড্ৰিল চাকটো অলৰেডি লগোৱা আছে আপোনালোকক কৈছোঁ। তো ড্ৰিল চাকৰ এইখিনি মেটেৰিয়েলখিনি আমি ইয়াৰে ভিতৰত ভৰাই ল'ম। ভৰাই কিনে এইটো লক কৰি ল'ম। লক কৰি ভালকৈ টাইট কৰি ল'ম। এইভাৱে টাইট কৰি লৈছোঁ। চিম্পল প্ৰচেছ। এটা আমি কি কৰিম, এইটো যোনটো পাম্প হয়, পাম্পটো আমি এইভাৱে ৰাখিম। এইভাৱে ৰাখি কিনে এই ড্ৰিলছ আপোনাৰ যোনটো ৰোটাৰ হয়, ৰোটাৰৰ ভিতৰত এইভাৱে লগাই ল'ম। লগাই কিনে ইয়াৰে ভিতৰত ভৰাই দিম। ভৰাই কিনে এতিয়া দেখা পাইছে এইটো ডিছবেলেঞ্চ হৈ আছে, আপ ডাউন হৈছে। তাৰ কাৰণে মানে কি কৰিম, এটা এনেকৈ এই ধৰণৰ হিটচিং এটা ল'ম। হিটচিংটো তলত থ'ম। তলত থৈ কিনে ইয়াতে দিম। আৰু ইয়াৰে যোনটো আপোনাৰ ইনপুট, এইটো দেখা পাইছে আপোনালোকৰ পাম্পৰ ইনপুটৰ জেগাত আমি কি কৰিম, এটা এনেকুৱা ধৰণৰ এইটো দেখা পাইছে এটা আপোনাৰ 220 ভল্টৰ টাৰ্ণ হোৱা বাজাজৰ এটা 9 ৱাটৰ LED দেখা পাইছে। এইটো 9 ৱাটৰ এটা LED বাজাজৰ। তো এইটো আমি ইয়াত কানেক্ট কৰি ল'ম। এণ্ড সাৱধান ৰাখিব যে, কাৰণ এইটো আপোনাৰ 220 ভল্টৰ লাইন হয়। এই দুটা 220 ভল্টৰ লাইন হয়। এইটো যদি আপোনালোকে ইয়াতে হাত দিয়ে আপোনালোকৰ কাৰেণ্ট শ্বৰ্টো মাৰিব পাৰে। সেইকাৰণে এই দুটা অলপ ইনচুলেটেড টেপ বা PVC টেপ কানেক্ট কৰি ল'ব। এতিয়া আমি কি কৰিম, মটৰটোত পাৱাৰ দিম। মটৰটো পাৱাৰ দি আমাৰ এইটো পাম্পটোৰ ৰোটাৰটো ঘূৰাব। তাৰ পৰা আমাৰ ইয়াৰ পৰা আউটপুট ল'ব আৰু আমাৰ বাল্বটো জ্বলিব। তো আমাৰ যাদুৰ ইনভাৰ্টাৰ ৰেডি হৈছে। চিম্পল কানেকশ্যন। এতিয়া আমি ইয়াতে পাৱাৰ দি কিনে আপোনালোকক দেখাম। আমি মটৰটো পাৱাৰ দিবৰ কাৰণে ইয়াতে 12 ভল্টৰ এটা এডাপ্টাৰ ইউজ কৰিম। অলম'ষ্ট ইয়াতে এটা জেক কানেক্ট কৰা আছে। ইয়াতে এই জেকটো ডাইৰেক্ট ইয়াত কানেক্ট কৰিব। আপোনালোকে বেটাৰী 12 ভল্টৰ বেটাৰী দি কিনে ইউজ কৰিব পাৰিব। তো এইটো মই পাৱাৰ কানেক্ট কৰি ইয়াতে পাৱাৰ দিম। তো এডাপ্টাৰটো কানেক্ট হৈ গৈছে। তো মই ইয়াতে কানেক্ট কৰিম। কানেক্ট কৰাৰ পিছতে দেখা পাব এইটো ৰোটেট ঘূৰিব। এইটো দিয়াৰ লগে লগে এইটো মটৰটো ঘূৰিব ধৰিব। যিহেতু মই ক্লেম বা একো লগোৱা নাই, এনেই প্ৰজেক্টটো ট্ৰাই কৰিবৰ কাৰণে মই এইটো কৰিছোঁ। তো এইটো আপোনালোকক এনেকৈ কানেক্ট কৰি থ'ম। দেখা পাইছে এইটো অন কৰাৰ লগে লগে এইটো লাইটটো জ্বলিব ধৰিব। এটা আপোনালোকে নাভাবিব যে এইটো কি কয়
কোনোবা ভিতৰত আপোনাৰ LED লগোৱা আছে বা বেটাৰী লগোৱা আছে সেইকাৰণে হৈছে তো মই আপোনালোকক বেলেগ বাল্ব এটা লগাই কানেক্ট কৰি দেখাম তো মই ডিছকানেক্ট কৰিলোঁ এইটো এটা দেখা পাইছে 10 LED বাল্ব এইটো কানেক্ট কৰিম এটা দেখা পাব মই এইটো ধৰি লওঁ পাৱাৰটো অন কৰোঁ দেখা পাইছে আৰামছে জ্বলি গৈছে তো অলমোষ্ট আমাৰ যাদু ইনভাৰ্টাৰটো ৰেডি আছিলে আজি টপিকটো এইটোৱে আছিলে যে আপোনাৰ যোনটো পাম্প হয় আমাৰ এই যোনটো AC পাম্প আমি বহুত ভিডিঅ' চাইছোঁ ইউটিউবত যে এইটো পাম্পৰ যোনটো ৰোটাৰ হয় এইটো ৰিভাৰ্চ কৰি কেনে আমি ইয়াৰ পৰা আউটপুট ল'ব পাৰোঁ যিহেতু এইটো ইনপুটত আপোনাৰ 220 ভল্টত চলে তো ইয়াৰে আমি ৰোটাৰটো ৰিভাৰ্চ কৰি কেনে আমি এনেকৈ আউটপুট ল'ব পাৰোঁ অলমোষ্ট মোৰ 18 ৱাটৰ আপোনাৰ পাৱাৰ পাম্পটো হয় কিন্তু আমি অলমোষ্ট ইয়াৰ পৰা 10 ৱাটহে আউটপুট ল'ব পাৰিম তাতকৈ বেছি ল'ব নোৱাৰিম কিছুমান ভিডিঅ'ত আপোনালোকক দেখাই যায় ইয়াৰ এটা পাম্পত কানেক্ট কৰি বহুতকেইটা লাইট জ্বলাব পাৰে কিন্তু সেইটো পাম্পটো আপোনাৰ অলমোষ্ট ৱাটটো বেছি আজিৰ ভিডিঅ'ৰ টপিকটো আছিল ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু এনেকুৱা নতুন নতুন ভিডিঅ' চাব হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগ পাম অন্য এটা ভিডিঅ'লৈ তেতিয়ালৈকে বাই বাই জয় আই অসম ধন্যবাদ